নমস্কাৰ সকলো দৰ্শকক মোৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। মোৰ চেনেলৰ এই দ্বিতীয়টি ভিডিঅ' আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ। ভিডিঅ'টিৰ জৰিয়তে আপোনালোকৰ মৰম আশীষ পাম বুলি মই আশা কৰিছোঁ। আহক আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। খুব কম ঠাইত আপুনি যদি এটি ধুনীয়া আৰু সুন্দৰ ঘৰ সাজিব বিচাৰিছে তেন্তে পোনপ্ৰথমতে এখন নক্সা আপুনি লগত ৰাখিব লাগিব, মানে ঘৰখনৰ এটা নক্সা। তাৰ পিছত আপোনাৰ নক্সাখন কমপ্লিট হোৱাৰ পিছত আপুনি তাৰ দৰ্জা খিৰিকীসমূহ প্লেচমেণ্ট কৰিব লাগিব। তাৰ পিছত ৰুমবিলাকো আপুনি ডিভিজন কৰিব লাগিব উইথ মেজাৰমেণ্ট, আৰু প'ষ্টবিলাক এটি নিৰ্দিষ্ট ঠাইত প্লেচ কৰিব লাগিব যাতে আপোনাৰ ঘৰটো সম্পূৰ্ণভাৱে গঢ়ি উঠে। দ্বিতীয়তে আপোনাক প্ৰয়োজন হ'ব আপোনাৰ ফুটিং প্লেনৰ নক্সাখন, মানে আপুনি ধৰক প'ষ্টবিলাক আৰু টাই বিমবিলাক কেনেকুৱা ধৰণে আৰু ক'ত হ'ব তাৰ বিষয়ে জানিবৰ কাৰণে আপোনাক এই নক্সাখনৰ প্ৰয়োজন হ'ব। ইয়াৰ লগতে আমাক প্ৰয়োজন হ'ব কলম ডিটেইল। কলম ডিটেইলটোত আপুনি ড্ৰয়িংখনত দেখা মতে দেখিছে যে আপোনাৰ গ্ৰাউণ্ড লেভেলৰ পৰা ডেপথটো কিমানলৈকে আপুনি গাঁতটো খান্দিব লাগিব, আৰু আপোনাৰ গ্ৰাউণ্ড লেভেলৰ পৰা প্লিন্থ লেভেললৈকে আপোনাৰ হাইট কিমান হ'ব, আৰু কলমটোত যিবিলাক আমি ষ্ট্ৰক ব্যৱহাৰ কৰোঁ সেই ষ্ট্ৰকবিলাকৰ মাজৰ স্পেচখিনি কিমান হ'ব, এই সকলোবিলাক ডিটেইলিং এই ড্ৰয়িংখনত আপুনি পাব। আৰু এই ড্ৰয়িংখনৰ মতে আপুনি দেখিছেই যিহেতু আপোনাৰ জালিখন কিমান চাইজৰ হ'ব লাগিব, আপোনাৰ সকলো ডিটেইলিং এই ড্ৰয়িংখনত আপুনি পাব। ইয়াৰ পাছতেই আপুনি এই ড্ৰয়িংখনৰ মতে দেখা মতে আপোনাৰ খুঁটাবিলাকৰ চাইজ কিমান হ'ব লাগিব, আৰু ক'ত কিমান চাইজৰ ৰড দিব লাগিব, আৰু আপোনাৰ কভাৰ আৰু ষ্ট্ৰকবিলাক কিমান mm হ'ব লাগিব, কিমান চাইজৰ হ'ব লাগিব, সকলোবিলাক এই ড্ৰয়িংখনৰ মতে আপুনি পাব। এয়া হৈছে টাই বিমৰ ডিটেইল, আৰু এই টাই বিমৰ ডিটেইলতো আপুনি সম্পূৰ্ণভাৱে পাব যে আপোনাৰ ঘৰটোৰ ফ্ল'ৰ ৱাইজ মতে কিমান চাইজৰ ৰড ব্যৱহাৰ কৰিব লাগিব, ইয়াৰো কভাৰ কিমান হ'ব লাগিব, ষ্ট্ৰেপ কিমান চাইজৰ হ'ব লাগিব, সকলোবিলাক এই ড্ৰয়িংখনত আপুনি পাব। এয়া হৈছে আপোনাৰ টাই বিমৰ ফ্ৰণ্ট ভিউ আৰু টপ ভিউ। আপোনাৰ ফ্ৰণ্ট ভিউৰ মতে আপোনাৰ যিবিলাক টেৰাকৈ দেখিছে সেইবিলাক হৈছে আপোনাৰ এক্সট্ৰা বাৰ, আৰু এই বাৰকেইডাল আপোনাৰ বিমটোৰ মাজত ভৰাই দিয়া হয়। এয়া হৈছে আপোনাৰ সম্পূৰ্ণ ঘৰটোৰ এটা ছাইড ভিউ, আৰু এই ছাইড ভিউটোৰ আপুনি প্ৰথম ডোখৰ দেখা পাইছে যিহেতু RCC টাইপ, আৰু বেক ছাইডটো হৈছে আপোনাৰ অলপ আছাম টাইপত, মানে আপুনি প্ৰথম আগফালৰ পৰা যদি দেখে এইটো সম্পূৰ্ণ এটা RCC বিল্ডিং। বন্ধুসকল, এইটোৱে হৈছে ঘৰটোৰ এটা সম্পূৰ্ণ ফ্ৰণ্ট এলিভেশ্যন, মানে এটা ফ্ৰণ্ট ভিউ, আৰু আগফালৰ পৰা আপুনি ঘৰটো সম্পূৰ্ণভাৱে এনেকুৱা ধৰণে দেখিবলৈ পাব। আৰু আপোনালোকে জনাব মোৰ ভিডিঅ'টি চাই আপোনালোকে কেনেকুৱা পাইছে। কথাবিলাক কওঁতে অলপ বাৰু কিবা বেয়া তেনেকুৱা কিবি হৈ গৈছে বাৰু, তাৰ কাৰণে ক্ষমা কৰিব, আৰু নেক্সট আৰু ইয়াতকৈ ভালদৰে ক'বৰ কাৰণে মই চেষ্টা কৰিম। আৰু আপোনালোকে মোৰ চেনেলটি যদি চাই বা ভিডিঅ'বিলাক চাই যদি অলপ হ'লেও ভাল পাইছে তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।